এতিয়া গোটেই পৃথিৱীখনে যদি কয় ন যে তুমি লয়েল হয় তেতিয়া তুমি মোৰ চকুত সদায় চিতাৰী হৈ থাকিবা। যদি তুমি সম্পৰ্কটো ভাঙিব বিচাৰিছিলা ন তেনেহ'লে ভাঙি দিব লাগিছিল। মোক টুকুৰা টুকুৰ কৰাৰ কি প্ৰয়োজন আছিলে? তোমাৰনো কি গ'ল? মোৰ সৈতে সম্পৰ্ক ভাঙিলা আৰু আন কাৰোবাৰ সৈতে সম্পৰ্ক বনালা। মোৰ সৈতে তোমাৰ কাহিনী শেষ কৰি এতিয়া নতুনকৈ ষ্টাৰ্ট কৰিলা আৰু মোক চোৱা, মই আজিও তাতে ৰৈ আছোঁ।